মাহৰ এটা দিন ৰাইটৰ নামত উৎসৰ্গা কৰা এজন লোক, যিজন লোকৰ মহানুভৱতা দেখিলে শ্ৰদ্ধাত মূৰ দুখাব আপোনাৰ, অনুভৱ কৰিব প্ৰকৃত মানৱীয়তা। নাও এওঁৰ অজিত দেৱ, পেছাত এগৰাকী ৰিক্সা চালক। আৰু এই ৰিক্সাখনৰ জৰিয়তেই সৰুপথাৰৰ পাদুমণিৰ লোকজনে দেখুৱাইছে মহানুভৱতাৰ চানেকি। ৰিক্সাখনৰ পিছফালে এয়া লিখি থোৱা আছে, প্ৰতি ইংৰাজী মাহৰ শেষৰ দিনটোত বিনামূলীয়া সেৱা। দুবছৰ ধৰি সৰুপথাৰ নগৰত এইদৰেই বিনামূলীয়া সেৱা আগবঢ়াই আহিছে অজিত দেৱে। প্ৰতি ইংৰাজী মাহৰ অন্তিম দিনটোতে যাত্ৰীসকলক এওঁ অনা নিয়া কৰে বিনামূলীয়াকৈ। মানে দুবছৰৰ পৰা কৰি আছোঁ, আৰু দুবছৰ আগত মই চিন্তা অলপ কৰিছিলোঁ, ভূপেন হাজৰিকা গান এটা আছিলে দেই, সেই গানটো মানে এনেকুৱা ধুনীয়া গান এটা মানুহে মানুহৰ বাবে, মইতো মানুহৰ সৰু মনো মানুহ, মইতো ডাঙৰ কাম একো কৰিব নোৱাৰোঁ, সেইটো কাৰণে মানে সৰু কাম এটা কৰিব বিচাৰিছোঁ, আজি আছোঁ কালি নাথাকিম, মই সেইটো কাৰণে গৰু ম'হে এইবিলাক চিন্তা নকৰে দেই, মানুহে মানুহৰ কাৰণে চিন্তা কৰিব লাগে, মই যিটো কৰি আছোঁ সেইটো অনুপ্ৰাণিত হৈ আৰু কিছুমান মানুহে কৰক, মই ভাল পাওঁ সেইটো। মানুহে মানুহৰ বাবে চিন্তাৰে উদ্বুদ্ধ এইগৰাকী লোকে এইদৰে সীমিত সমৰ্থৰ মাজেৰেও দেখুৱাইছে মানৱীয়তাৰ অতুল্য নিদৰ্শন, যাৰ মানসিক সমৃদ্ধিৰ সন্মুখত হাৰ মানিব বহু সম্পত্তিশালীয়েও। এইসকল লোকৰ এনেবোৰ কামেই কঢ়িয়াই সমাজমুখিতাৰ দৃষ্টান্ত। সৰুপথাৰৰ পৰা নবীন বৰাৰ ৰিপৰ্ট, ND24। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমর দৌড়।